গল্ডি গল্ডি শুনিছনে মই তোৰ দেউতাই কৈছো তই হেনো বহ্নিমান তই কৈছিলি তোক চুই দিলে জ্বলি উঠে এবুকু বহ্নিমান এতিয়া মই যাওঁ শুন তই শুই থাক তোক জিৰণিৰ খুবেই প্ৰয়োজন মানুহৰ কোলাহলৰ মাজত তই ভালদৰে শুব পৰা নাছিলি অ' তই কৈছিলি তই গছৰ সন্তান নদীৰ সন্তান প্ৰকৃতিৰ সন্তান ইয়াত চাৰিওফালে তই ভাল পোৱাবোৰকে আছে অ' গছ নদী পাহাৰ সেউজীয়া চৰাই সাপ বান্দৰ মই সঘনে আহিব নোৱাৰিম তোৰ কাষলৈ বুঢ়া হৈ আহিছোঁ 3খন চিতাৰ জুই সামৰিছোঁ বুকুৰ মাজত ইমান জুইৰ উত্তাপ সহিব নোৱাৰো শুন মই গ'লেও তোৰ কাষত মানুহখিনি থাকিব পুলিচবোৰো থাকিব চিতাৰ জুই নুমুৱাৰ পিছত বহু মানুহ আহিব তোৰ কাষলৈ তই আমনি নাপাবি সিহঁতে তোক আমনি নকৰে পুলিচবোৰেও কাষতে উচুপি আছে বহুতে কি কৈছে জানো তই নহ'লে অহাবেলি হেনো বিহু নহ'ব সিহঁতক বুজাই কবি বিহু হ'ব বিহু হ'ব হয়তো আগতে যেনেকৈ বিহু হৈছিল যিকেইটাই তোৰ গানত পেণ্ডেলৰ খুটাত বগাইছিল বোকাত লুতুৰি পুতুৰি হৈ নাচিছিল পানী ছটিয়াই নাচিছিল গাড়ীৰ বডিত উঠি জঁপিয়াই জঁপিয়াই নাচিছিল সিহঁতে তোক মনত পেলাই বিহুতলীৰ কোনোবা এটা এন্ধাৰ চুকত মদ খাই খাই চকুলো ঢুকিবও গ'লদি তই সিহঁতক কবি মদ খাই খাই হুলস্থুল কৰিব নালাগে আজিকালি তইও ভাল হলি মোৰ সদায় এটাই ভয় আছিল এই ল'ৰামুখাক তই কিয় ইমান বলিয়া কৰিছ তোৰ কি ইমান শক্তি আছে যে তোৰ এটা চিঞৰক সিহঁতে লুই তক উজাই ববলৈ বাধ্য কৰিব পাৰে